বৰষুণ আহে হয় কি নাচনি বুলিছে ভাল লাগিছে থ্যাংক ইউ কিন্তু খালি নাই গাল আছে বন্ধু বান্ধৱীসকল আজি মই আপোনালোকক ঢকুৱাখানা কেন্দ্ৰীয় টাউন ৰঙালী বিহুৰ সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠানভাগ অলপমান দেখাবলৈ যত্ন কৰিম এই অনুষ্ঠানটোত গীত পৰিৱেশন কৰিছে প্ৰাণদীপ দা আৰু শ্ৰুতি ছায়া গোস্বামীয়ে এই সেলফি লৈ আছে দেই সেলফি লৈ আছে কাট নকৰো লাইট অফ কৰি ঠিক আছে কানবা অলৰেডি খবৰ ভাল আছে হাসিব লাগে দেই খুব প্ৰতিভা থকা এজন শিল্পী খুব মৰমৰ বন্ধু আচলতে আমি বহুত আগৰ চিনাকি ইমান মাইক লাগিছে ইমান মিউজিক বাজি আছে সেইকাৰণে শুনি পোৱা নাই এই ঋতুৱে মোক মাতি আছিলে কিন্তু মই শুনি পোৱা নাই লাগিবই ন বিহু পকে হয় যিহেতু সেইকাৰণে মই শুনি পোৱা নাছিলোঁ এই ঋতু আৰু বহুত ভাল লাগিছে আমি প্ৰাণদীপদাৰ ভিডিঅ' চাবলৈ শ্ৰুতি ছায়া গোস্বামী প্ৰহন্ন বৰুৱাই শ্ৰুতি ছায়া গোস্বামী ভাত চাবলৈ লাগে দেই বৰষুণ নাহে আৰু চিন্তা কৰিব নালাগে ৰঙালী বিহুৰ ঘোষক অংকিতা নন্দিনী চমুৱা আমাৰ কেন্দ্ৰীয় উদযাপন সমিতিৰ তৰফৰ পৰা এখন উপহাৰ যাচিব বিচাৰিছোঁ গতিকে উপহাৰ দিব পাৰ্থ দত্ত আমাৰ উদযাপন সমিতি 2025 বৰ্ষৰ সদস্য
প্ৰাণদীপ দাৰ ভাইকক এতিয়া সম্বৰ্ধনা জনাব লৈছে এয়া চিনাকি কৰিব বিচাৰিছোঁ আপোনালোকক যিসকল বন্ধু বান্ধৱে আমাৰ লগত বজাই আছে তেওঁলোকক মই চিনাকি কৰিব বিচাৰিছোঁ গতিকে আপোনাৰ নাওকে হাত চাপৰি মই খুব ভাল পাম দেই আমি আচলতে দেখিছোঁ এটা ডাঙৰ টীম আমি গোটেই সমগ্ৰ অসমত ঘূৰি আছোঁ প্ৰথম বহাগৰ পৰা তেওঁলোক নহ'লে মই কেতিয়াও গীত পৰিৱেশন কৰিব নোৱাৰোঁ এইফালে গীটাৰ বজাই আছে সৌৰভ সৌৰভৰ হাত চাপৰি লাগে দেই খুব মৰমীয় ল'ৰা তাৰ কেইদিনমানৰ আগতে ব্ৰেকআপ হৈছে তাৰ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই এতিয়া কোনোবা খালী আছে এইটো পঠাব পাৰে তাক তাৰ কেইদিনমানৰ পিছত বিয়া আহি আছে তাৰ সুমনৰ এটা হাত চাব লাগে ল'ৰাটো বহুত চালিয়া হয় নে ল'ৰা কিন্তু খালী নাই তাৰ গাৰ্লফ্ৰেণ্ড আছে বিকি কাৰণে হাত চাব লাগে তাৰ কেইদিনমানৰ আগতে চুলিটো বহুত বেছি আছিলে কাটি দিলে কেইদিনমানৰ আগতে কিন্তু আমাৰ টিমৰ সকলোকে সৰু ল'ৰা বিকি ড্ৰাম বজাইছে আমাৰ লগত আকাশ শইকীয়া খুব জনপ্ৰিয় ফটোগ্ৰাফাৰ অসমৰ এজন আকাশ শইকীয়া এইফালে অভিনৱে নিজে ভিডিঅ' কৰি আছে বেকগ্ৰাউণ্ডত সেইটো এইফালে দীপজ্যোতি এইফালে আমাৰ চাউণ্ডৰ বহুত এটা ভাইটি আছে আৰু লগতে যোনজন মানুহে চাউণ্ড চলাই আছে মাজৰ পৰা আপোনালোকে যে শুনি আছে বাবাৰ মাজত আছে আমাৰ হাত চাপৰি হৈ যাব লাগে টিমটোৰ কাৰণে বহুত বহুত ধন্যবাদ